Hello everyone, to apnalo hokoloke amar YouTube channel le punorbar swagatam janaisu aru aji hoise ostami ostami video ma asolte deike upload korisu aru aji ami sam amar bokoloni saiali kandulia jan nagolor bahut bhiru thake aru tate ghoro pa manu aise usorte sam keno hadina khon bahut tuponi khati hoye aise khubo parane parle to aji ami sam amar bokoloni saiali to e asok ami puja mandap pabole hoibol ধুনীয়া কে আজিকালি আতৰ পৰা লাইটিং লাইটিং জ্বলিয়ে থাকে নহয় আৰু এয়া সব পূজা মণ্ডপ যোৱা বা বিয়াৰ নিচিনাকৈ সজাইছিলে এবাৰ অলপ বেলেগকৈ সজাইছে আৰু এয়া দেউতা ইন্দো খুৰা বা আৰু পেহী শাহু মোৰ আৰু তাৰপিছতে আছে আমাৰ ভাগিনটো তাৰপৰা পোৱালিকেইটা ফালে আছে তাৰপিছতে গৈ আছে ভিতৰলৈ বোলো ভিতৰত চাওঁ আমাক বকলনি চাৰিআলি মণ্ডপটো কেনে কেনে সজাইছে ভিতৰৰ পৰা আমি ওলাই আহিলোঁ আৰু এতিয়া চব বাহিৰতে অলপ চলপ ফটো মাৰিম বুলি ভাবিলোঁ আৰু এয়া আমাৰ পেহাও আহিছিলে এবাৰ পূজা চাবলৈ আৰু এতিয়া দীপাকৰি কিনিবলৈ যাওঁ বুলি ভাবিছোঁ পোৱালিকেইটাৰ কাৰণে কাৰণ মোৰ বহুত ডাঙৰ ডাঙৰ দেৱালীকেইটা আছে নহয় সিহঁতৰ কাৰণে কিবা গিফ্ট কিনিবলৈ ল'লোঁ আৰু আহি খাবলৈ ল'লোঁ স্পাইৰেল পটেটো কাৰণ এইটো ট্ৰেণ্ডিঙতে আছে স্পাইৰেল পটেটো তো সেইকাৰণে আৰু ভাগিনলৈ চব পূৰা খাই আছে খাতে যাও খাতে যাও চাই মেলি হৈ গ'ল তাৰপিছত খালো অলপ চলপ পেকিঙো কৰি ললো আৰু এতিয়া গৈ আছো ঘৰলৈ আৰু আজিলৈ ইমানেই আকৌ লগ পাম নেক্সট ভিডিঅ' সৈতে তেনেহ'লে টাটা বাই বাই আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক আৰু কমেণ্ট কৰিবলৈ পাহৰি নাযাব দেই তেনেহ'লে বাই বাই গুৰ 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 লাখে।